নমস্কাৰ, পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল আমিনা কিটচেন এণ্ড ব্লগলৈ। আজি মই এটা ৰেচিপি বনাম চিকেন ললিপপ। চিকেন ললিপপ বনাবলৈ মোক লাগিব চিকেন, এয়া ব্ৰইলাৰ মাংস। এয়া মই ললিপপ আকাৰত এইটো আকাৰত মই কাটি লৈছোঁ। আমাৰ হাতত ফুড কালাৰ লাগিছে, সেইটো কাৰণে কালাৰটো তাত লাগি গ'ল। ফাৰ্ষ্ট মই দিছোঁ ইয়াত মেৰিনেট হ'বৰ কাৰণে। ফাৰ্ষ্ট দিছোঁ মই নিমখ সোৱাদ অনুসৰি, আদা নহৰু পেষ্ট দিছোঁ এয়া এচামুচ, চয়া চচ দিছোঁ এচামুচ, ফুড কালাৰ দিছোঁ অকণমান, ৰঙাটো দিছোঁ মই ইয়াত, আৰু জলকীয়াৰ গুড়ি দিছোঁ আধা চামুচ, জালুকৰ গুড়ি দিছোঁ ইয়াত ছটিয়াই আধা চামুচমান। এইখিনি মই এতিয়া হাতেৰে সানি ল'ম ভালকৈ। এইখিনি সানি ল'লোঁ। এতিয়া মই ফ্ৰিজত থ'ম 2 ঘণ্টাৰ কাৰণে। 2 ঘণ্টা মই ইয়াক মেৰিনেট হ'ব দিম। এয়া মাংসখিনি মই 2 ঘণ্টা ৰাখিছিলোঁ মেৰিনেটৰ কাৰণে। এতিয়া 2 ঘণ্টা হৈ গ'ল। এতিয়া এটা মিশ্ৰণ তৈয়াৰ কৰিম মই। মিশ্ৰণটো বনাবলৈ মোক লাগিব ময়দা, লৈছোঁ মই এইখিনি। ময়দা যিমান লৈছোঁ তাৰ আধা লৈছোঁ কৰ্ণফ্লাৱাৰ। তাৰপিছত দিম মই অকণমান নিমখ, অকণমান জলকীয়াৰ গুড়ি। এতিয়া মই পানীৰে মিশ্ৰণটো গুলি ল'ম। এনেকুৱাকৈ মই মিশ্ৰণটো গুলি ল'লোঁ। এতিয়া মই মেৰিনেট হোৱা মাংসখিনি ইয়াত ডুবাই দিম। ডুবাই তেলত ফ্ৰাই কৰিম। এয়া মই কেৰাহীত বহাই দিছোঁ, ৰিফাইন তেল দিছোঁ, এয়া গৰম হৈছে। এতিয়া মই মাংসখিনি ইয়াত ডুবাই দিম। এনেকৈ ডুবাই ল'লোঁ। তাৰপিছত মই এতিয়া তেলত দি দিম। এনেকৈ তেলত দিম গোটেই পিচ। মাংসখিনি সিজিব লাগিব, সেইটো কাৰণে মই কম জুইত দিছোঁ। কম জুইত এনেকৈ ফ্ৰাই কৰি ল'ম। উলটাই দিওঁ এতিয়া মই কিছুমান। ৰঙচুৱা হোৱালৈকে মই ভাজি ল'ম। এইখিনি হৈ গ'ল। এতিয়া মই এইখিনি উঠাই লওঁ। এইখিনি মই উঠাই ল'ম প্লেটত। এইখিনি মোৰ ফ্ৰাই কৰা হৈ গ'ল, গোটেইখিনি উঠাই ল'লোঁ। এতিয়া মই এখন কেৰাহী বহাই দিছোঁ। ইয়াত মই তেল দিছোঁ। এতিয়া কাটি লোৱা নহৰু দিম ইয়াত। এইখিনি অকণমান ভাজি ল'ম। এয়া দিছোঁ চয়া চচ এচামুচ, টমেটো চচ দিছোঁ, ইয়াত টমেটো চচ দিছোঁ 2 চামুচ, 3 চামুচ দিছোঁ টমেটো চচ।
এতিয়া দিছোঁ পিঁয়াজৰ পাত। এয়া দিছোঁ পিঁয়াজৰ পাত, এইখিনি ভাজি ল'ম। গেছৰ পাৱাৰটো কমাই দিছোঁ, জ্বলি যাব। এতিয়া মই দিম ইয়াৰে ওপৰত এয়া ফ্ৰাই কৰি লোৱা মাংসখিনি। এনেকৈ চবখিনি দি পেলাই লৰাই ল'ম। এনেকৈ লৰাই ল'ম এইখিনি, গোটেইবোৰত লাগি যোৱাকৈ। এয়া ৰেডি, গেছটো অফ কৰি দিওঁ। এয়া ৰেডি হৈ গ'ল চিকেন ললিপপ। এতিয়া মই প্লেটত সজাই লওঁ। এয়া মই প্লেটত সজাই ল'লোঁ চিকেন ললিপপ। মাজত পিঁয়াজ দিছোঁ আৰু এইখিনি মই ফইল পেপাৰেৰে বান্ধি দিছোঁ ৰেষ্টুৰেণ্টৰ নিচিনা দেখা হ'বলৈ। ইয়াৰ ওপৰত মই অকণমান পিঁয়াজৰ পাত দিম। এতিয়া ৰেডি মোৰ চিকেন ললিপপ। যিসকলে ভিডিঅ'টো চাই আছে, যদি ভাল পাইছে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। লগতে মোৰ আজি চিকেন ললিপপটো কেনেকুৱা হ'ল জনাব। তেনেহ'লে ধন্যবাদ।